जनतार उत्ताल कलियाबर महकुमाधिपति कार्यालय समीपते देखा दुई शताधिक चाह जनगोष्ठीर लोके प्रतिबाद साब्यस्त करिछे। जिসমূह भूमि आछे भूमि बेदखल हो आछे आरो भूमि पट्टा दिया नाइ जार फलत देखा गैसे कलियाबरत एनेदरे प्रतिबादी कार्यसूची लैछे आरो एक प्रतिबादी रैली बाहिर करिब। एई मुहूर्तत देखा गैसे तेओलोके यात विभिन्न धৰণৰ प्रतिबादी प्लेकार्ड लै यात प्रतिबाद সাব্যস্ত কৰিছে আৰু ইয়াত তেওঁলোকৰ চাহ জনজাতি ছাত্ৰ সন্থা আছে, চাহ মজদুৰ সংঘৰ বিষয়ববীয়া আছে আৰু দেখা গৈছে এনেদৰে প্ৰতিবাদ সাব্যস্ত কৰিছে। আচলতে আপোনালোকে কিয় আজি প্ৰতিবাদী কাৰ্যসূচী লৈছে? হয়, আমি আজি আজি আমাৰ 5টা গাঁৱৰ মানুহ আজি প্ৰায় 3-5 হাজাৰ শ্ৰমিকে আজি বহুতখিনি ভোগ দখল কৰি খাই আছে আৰু অতীতৰ পৰা খাই আছে 200 বছৰ ভোগ দখল কৰি খাই আছে। সেইসকলক আজি বিজেপি দলৰ কিছুমান ব্যক্তিয়ে আজি এই শ্ৰমিকসকলক বলপূৰ্বকভাৱে উঠাব বিচাৰিছে আৰু তেখেতসকলক এনেকুৱা পৰিস্থিতিৰ সন্মুখীন কৰি দিছে। ৰাইজে এতিয়া আমাৰ ক'ত যাব, কেনেকুৱা ধৰণৰ ব্যৱস্থা ল'ব? আজি 3,000 মাটিৰ ওপৰত তেখেতসকলে বহি আছে। সেইখিনি আজি আজিলৈকে তেখেতসকলে চৰকাৰে কোনো ধৰণৰ পাট্টা দিয়া নাই। 1 নম্বৰ 2 নম্বৰ 3 নম্বৰ আমাৰ কি বুলি কয় আমাৰ বসুন্ধৰা ওলাইছে, কিন্তু আজিলৈকে চৰকাৰে এই শ্ৰমিকসকলক কোনো ধৰণৰ পাট্টা পত্ৰ দিয়া নাই। তো আমি আজি সকলো ৰাইজে আজি অসম চাহ মজদুৰ সংঘৰ অন্তৰ্গত 44টা বাগানে আজি আমি ঐক্যবদ্ধ হৈ পেলাই আজি চক্ৰবিহাৰ ওচৰত আমি স্মাৰক পত্ৰ দিয়াৰ ব্যৱস্থা কৰিছোঁ और सरकारक हुंकार दिसो जाते आमार चाह श्रमिकसक कोनो धৰণৰ शास्ति जाते भविष्यतलैके तहते नापाय तार कारणे तहतर माटी पट्टा दियार व्यवस्था करिब लागे। निश्चयকৈ पुনৰ দৃশ্য দেখুৱাম। অসম চাহ জনজাতি ছাত্ৰ সন্থা নগাঁও জিলা সমিতি আৰু অসম চাহ মজদুৰ সংঘ নগাঁও শাখাৰ যুটীয়া উদ্যোগত এয়া প্ৰতিবাদী কাৰ্যসূচী লোৱা হৈছে আৰু টপাহলা চাহ বাগিচা গড় বস্তি কেৰি বাকৰি আৰু পিয় বস্তি কলং কাষৰীয়া যি অঞ্চল আছে অঞ্চলত বেদখল হৈ আছে দীৰ্ঘদিন ধৰি। চাহ জনগোষ্ঠীৰ লোকসকল বাস কৰে, কিন্তু সেই লোকসকলক তেওঁলোকৰ ভূমি পট্টা প্ৰদান কৰা নাই। যিহেতু মিছন বসুন্ধৰা নামত বহুতো লোককে ভূমি পট্টা দিয়া হৈছে, কিন্তু এইসকল চাহ শ্ৰমিক বা চাহ জনগোষ্ঠীৰ লোকক দীৰ্ঘদিন ধৰি চৰকাৰখনে প্ৰতাৰণা কৰি থকাৰ অভিযোগ উঠিছে আৰু যাৰ ফলত আজি দেখা গৈছে নগাঁও জিলাৰ 44খনকৈ বাগানৰ এই জনতা আহি এনেদৰে কলিয়াবৰ তিনিআলি প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰা পৰিলক্ষিত হৈছে আৰু তেওঁলোকৰ যিকোনো সমস্যা আছে চৰকাৰক তেওঁলোকৰ চৰকাৰক দাঙি ধৰিছে আৰু চৰকাৰে সোনকালে তেওঁলোকৰ যিকোনো সমস্যা আছে সমাধান কৰিবলৈ দাবী জনাইছে। দেখা গৈছে এনেদৰে প্ৰতিবাদমুখৰ হৈ পৰিছে কলিয়াবৰ।